মহাঅষ্টমী আমি বিভিন্ন প্ৰান্তৰ লগতে মহানগৰীৰ বিভিন্ন যিসমূহ পূজা মণ্ডপ আছে সেই পূজা মণ্ডপসমূহৰ দৃশ্যসমূহ দেখুৱাই আহিছোঁ আৰু কেনেধৰণে মাংগলিক যি মন্ত্ৰ উচ্চাৰণে বা বৈদিক পৰম্পৰাগতভাৱে কেনেধৰণে এই মহাঅষ্টমী আজি দুৰ্গা পূজা উদযাপন কৰিছে। আমি এই মুহূৰ্তত আছোঁ আৰ্যনগৰ যি নতুন বস্তি আৰু আৰ্যনগৰ নতুন বস্তি এখন বিশেষ পূজা আৰু এই পূজা বিশেষ পূজাখনি এতিয়া প্ৰায় ঊনপঞ্চাশটা বছৰে ইতিমধ্যে তেওঁলোকে উদযাপন কৰি আহিছে। যিহেতু এই পূজা বিশেষ মণ্ডপটোৰে আমি এই মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিম, যিহেতু মাংগলিক মন্ত্ৰচৰণে তেওঁলোকে ইতিমধ্যে এনেধৰণে পূজা অৰ্চনা চলি আছে আৰু বিভিন্ন প্ৰান্তৰ পৰা যিসকল ভক্ত আৰু এই ভক্তসকল আহে আমি এইটো দেখুৱাইছোঁ। বিভিন্ন ভক্ত আহি ইয়াত পূজা যি আচলতে মাৰ আশীষ বিচাৰিছে আৰু এনেধৰণে দেখা গৈছে এইধৰণে ভক্তসকল আহিছে আৰু পূজাৰ যি বিশেষ এই পূজাখন আচলতে কেনেধৰণে বিশেষ বা এইখন পূজাৰ বিশেষত্ব আমি জানিবলৈ চেষ্টা কৰিম। ইয়াত যিহেতু পূজাখন যিসকল লোকে উদযাপন কৰে উদযাপনৰ কমিটিসকল লোকসকল আছে আমি তেওঁলোকৰ ওচৰলৈ যাম আৰু তেওঁলোকৰ পৰা জানিবলৈ এই এখন আচলতে নতুন বস্তিৰ যিখন পূজা মণ্ডপ আচলতে প্ৰায় ঊনপঞ্চাশটা বছৰ ইতিমধ্যে অতিক্ৰম কৰিছে আৰু পঞ্চাশটা বছৰ অতিক্ৰম কৰিব অহা বৰ্ষত আৰু এই মুহূৰ্তত আপোনালোকৰ পৰা জানিব পাৰি এই পূজাৰ যি বিশেষত্বটো কেনেকুৱা ধৰণৰ কেনেকৈ উদযাপন কৰিছিলে আজি ঊনপঞ্চাশটা বছৰে। নমস্কাৰ, মোৰ নাম পৰীক্ষিত ভৰাজী, নতুন বস্তি দুৰ্গা পূজা কমিটিৰ প্ৰেচিডেণ্ট হয়। আমি অহা বছৰৰ কাৰণে আমাৰ বহুত আগন্তীয়াকৈ প্লেনিং চলি আছে আৰু এই বছৰ ঊনপঞ্চাশ বছৰৰ কাৰণে আমি বহুতখিনি আগ্ৰহ আছোঁ যে অহা বছৰ আৰু ধুনীয়াকৈ আমি কিবা কিবি কৰিম আৰু এই বছৰ আমি বহুত ধুনীয়াকৈ পালন কৰিছোঁ। এতিয়ালৈকে সব নিয়ম শৃংখলা মানি কেনে আমি চলি আছোঁ আৰু আশা ৰাখিছোঁ যে অহা বছৰ গোটেইখিনি ৰাইজে আমাৰ যিমানখিনি আছে চবেও সহযোগিতা কৰিব আৰু কিবা এটা আমি মানে আগন্তুকভাৱে ভালকৈ আমি এটা ভাবি চিন্তা কৰিছোঁ। এটা নিশ্চিতভাৱে আমি দেখুৱাইছোঁ যে পৰিৱেশটো যথেষ্ট ভক্তৰ সমাগম ঘটি আছে, পূজাৰ যি মূল মণ্ডপস্থলী আছে মণ্ডপস্থলী যথেষ্ট ভক্তৰ সমাগম ঘটিছে আৰু এই মুহূৰ্তত যিহেতু পূজাৰ শুভেচ্ছা থাকিলে আপোনালে কি ক'ব আজিৰ যিহেতু মহাষ্টমী পূজা চলি আছে। মহাষ্টমী পূজা মানে মেইন পূজা আমি ভাবোঁ, এনেকুৱা আমাৰ প্ৰচলন আছে, আমাৰ খুব ভাল লাগিছে যে আমাৰ ইয়াত পূজা হৈ আছে। মানে মোৰ এইটো মানে মাৰ ঘৰ হয়, মই শিৱসাগৰৰ পৰা আহিছোঁ পূজা চাবলৈ। বহুত ভাল পৰিৱৰ্তন হৈছে, আগৰচে বহুত ভাল হৈছে, আৰু ভাল হ'ব আশা ৰাখিছোঁ। সৰু ল'ৰা ছোৱালীবিলাক যেতিয়া ডাঙৰ হ'ব তেতিয়া আৰু বেছি এডভান্স হ'বতো তেতিয়া আৰু সুন্দৰ হ'ব এনেকুৱা আশা ৰাখিছোঁ। এনেধৰণে আচলতে পূজা উদযাপন কৰি থকা দেখা গৈছে আৰু বিভিন্ন প্ৰান্তৰ যিসকল ভক্ত এই পূজাখনলৈ আহে আৰু এনেধৰণে তেওঁলোকে পূজাৰ যি আমি পৰিৱেশটো দেখুৱাইছোঁ পুনৰ যিহেতু মোৰ লগত ভিডিঅ' জনাইছে ইডিছ আছে, ইডিছে দেখাব সামগ্ৰিক পৰিৱেশ যথেষ্ট দূৰলৈকে আচলতে ভক্তৰ সমাগম ঘটিছে আৰু এনেধৰণে পূজা মূল মণ্ডপৰ পৰা যথেষ্ট ভক্তৰ সমাগম ঘটিছে আৰু আমি দেখুৱাই আছোঁ যে মূল মণ্ডপত যিহেতু পুৰোহিতৰ যি মাংগলিক মন্ত্ৰোচ্চাৰণ আৰু মাংগলিক মন্ত্ৰোচ্চাৰণে পূজাৰ তেওঁলোকে মন্ত্ৰপাঠ কৰি আছে আজি মহাঅষ্টমী যি পূজা। আন যিহেতু লোকসকল আছে আমি তেওঁলোকৰ ওচৰলৈ যাম চেষ্টা কৰিম। বাইদেউ পূজাৰ শুভেচ্ছা থাকিলে কি ক'ব আজিৰ মহাঅষ্টমী? এক মিনিট মই আহি আছোঁ। হয়, এনেধৰণে আচলতে পূজাৰ যি মাংগলিক মন্ত্ৰোচ্চাৰণ ইতিমধ্যে চলি আছে আমি কৈছোঁ যে এনেধৰণে আজি মহাঅষ্টমী পূজা উদযাপন কৰিছে। মই আপোনাৰ ওচৰলৈও অকণমান আহিছোঁ আৰু পূজাখনৰ লগত ওতঃপ্ৰোতভাৱে আপুনি জড়িত হৈ থাকে যিহেতু এই পূজাখনৰ বিষয়ে কি ক'ব? পূজাখনটো আমি এইটো বছৰ ভালে ভালে কৰি আছোঁ, অহা বছৰ আমাৰ গোল্ডেন জুবলি হ'ব। আমি সমগ্ৰ ৰাইজলৈ আহ্বান কৰিছোঁ যে অহা বছৰ আমাৰ পূজাখন যাতে ভালে ভালে আৰু সকলো ৰাইজলৈ আমি অনুৰোধ কৰিছোঁ যেন ইয়াতে আহি পেলাই চবে যেন আহি পেলাই যোগদানখন দিয়ে এই আমি কামনা কৰিছোঁ। নতুন বস্তিৰ যিখন পূজা এইখন পূজালৈ আচলতে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ ভক্ত বিৰাট ভক্ত ভক্ত আহি আছে, মানে শাৰী শাৰী পাতি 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 পেলাই আহি আছে আৰু সেইটোৱে আৰু। হয়, এনেধৰণে আচলতে পুৱাৰ ভাগৰ পৰা দেখা গৈছে যে ভক্তৰ সমাগম যথেষ্ট বৃদ্ধি হৈছে। পৰৱৰ্তী সময়ত আমি আজি কেনেধৰণে ভক্তসকল আহে আৰু ভক্তসকলে মনৰ যি আশা আকাংক্ষা লৈ তেওঁলোকে পূজা আচলতে মাৰ ওচৰৰ যি চৰণত সেৱা আচলতে লৈছে, মহাঅষ্টমী যি পূজা অৰ্চনা কৰিছে, বৈদিক পৰম্পৰাগতভাৱে কেনেধৰণে পূজা অৰ্চনা কৰি আছে আৰু মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পূজাসমূহ আমি দেখুৱাবলৈ চেষ্টা কৰোঁ। আপোনালোকে চাই থাকিব দ্য নিউজ প্লাছ।